কাল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল। এই ভিডিঅ'টোত আপোনালোকক পি এম এ ৱাই জিৰ ঘৰৰ আঁচনি যি আঁচনি আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ যি আঁচনি আছে সেই আঁচনিৰ সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বন্ধুসকল, অসম চৰকাৰৰ গাফিলতিৰ ব্যৰ্থতা, এতিয়া অসম চৰকাৰক চৰম সীমা বান্ধি দিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা আৰু সেইমতে অসম চৰকাৰে ডেৰ বছৰৰ ভিতৰত প্ৰায় 15 লাখ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ কৰিব লাগিব আৰু যদি নিৰ্মাণ কৰিব নোৱাৰে তেতিয়াহ'লে আপোনাৰ সপোনৰ ঘৰৰ পৰা আপুনি বঞ্চিত হ'ব নেকি? যিসকল হিতাধিকাৰীৰ নাম প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ লিষ্টত আছে সেইসকলে সপোনৰ ঘৰখনৰ পৰা বঞ্চিত হ'ব নেকি হিতাধিকাৰীসকল? বিস্তাৰিতভাৱে আপোনালোকক এই ভিডিঅ'টো জনাম। তো বন্ধুসকল, মূল ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাই থাকিবলৈ চেনেলটোলৈ যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যদি ভিডিঅ'টো ফেচবুকত আছে পেজটো ফ'ল' কৰিব, ভিডিঅ'টো লাইক কৰি দিব, বন্ধু বান্ধৱীলৈ অৱশ্যে শ্বেয়াৰ কৰি দিব। এতিয়ালৈকে 28.5% গৃহহে নিৰ্মাণ কৰা হৈছে। 2024 চনৰ মাৰ্চ মাহলৈকে সময়, অন্যথা ভৰিব লাগিব জৰিমনা। প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ ৰূপায়ণত ব্যৰ্থ অসম চৰকাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2016 চনত সকলোৰে বাবে ঘৰৰ শ্লোগান দিছিল। সেই অনুসৰি কেন্দ্ৰীয় গ্ৰামীণ মন্ত্ৰণালয়ে আৰম্ভ কৰা প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত মোদী চৰকাৰে অসমত 20,84,070 গৃহ নিৰ্মাণৰ লক্ষ্য নিৰ্ধাৰণ কৰিছিল। প্ৰথম অৱস্থাত এই গৃহসমূহ 2022 চনৰ মাৰ্চ মাহৰ সম্পূৰ্ণ কৰাৰ লক্ষ্য স্থিৰ কৰা হৈছিল, যদিও পাছত কোভিড কেন্দ্ৰিক পৰিস্থিতিৰ বাবে এই লক্ষ্য 2024 চনৰ মাৰ্চলৈ পিছুৱাই দিয়া হয়। কিন্তু সকলোতকৈ ডাঙৰ কথা যে অসমত যোৱা 7 বছৰত কেন্দ্ৰৰ এই অভিলাষী আঁচনিখনৰ অধীনত মাত্ৰ 5,95,869 গৃহহে নিৰ্মাণ কৰা হৈছে। লক্ষণীয় কথা বন্ধুসকল, যোৱা 7 বছৰত অসম চৰকাৰে গৃহ নিৰ্মাণ কৰিছে। আঁচনিৰ অধীনত মুঠ গৃহ আবণ্টিত হৈছিল 20,84,070 আৰু 7 বছৰত অসম চৰকাৰে গৃহ নিৰ্মাণ কৰিছে 5,95,869, অৰ্থাৎ মাত্ৰ 28.5% গৃহহে নিৰ্মাণ কৰিছে ৰাজ্য চৰকাৰখনে। এতিয়া কেন্দ্ৰই বান্ধি দিয়া লক্ষ্যত উপনীত হ'বলৈ হ'লে অসমে অহা ডেৰ বছৰৰ ভিতৰত বাকী থকা 14,88,201 অৰ্থাৎ 71.5% গৃহ নিৰ্মাণ কৰিব লাগিব। কেন্দ্ৰীয় গ্ৰামোন্নয়ন মন্ত্ৰণালয়ৰ এটা সূত্ৰই প্ৰকাশ কৰা অনুসৰি এতিয়ালৈকে অসম চৰকাৰে ৰাজ্যৰ গ্ৰামাঞ্চলত 12,91,217 গৃহ নিৰ্মাণৰ বাবে অনুমোদন জনাইছে। কিন্তু ইয়াৰ পাছতো নিজৰ লক্ষ্যত উপনীত হ'বলৈ ব্যৰ্থ হৈছে অসম চৰকাৰ। ইফালে অসমকে ধৰি কেইবাখনো ৰাজ্যই আঁচনিখন ৰূপায়ণত ব্যৰ্থ হোৱা দেখি শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। মন্ত্ৰণালয়ৰ সূত্ৰটোৱে প্ৰকাশ কৰা মতে, এতিয়াৰ পৰা নিৰ্ধাৰিত সময়ৰ ভিতৰত গৃহ নিৰ্মাণ কৰিব নোৱাৰিলে প্ৰতিটো গৃহৰ বিপৰীতে ৰাজ্য চৰকাৰখনে জৰিমনা ভৰিব লাগিব আৰু সেই অনুসৰি গৃহ নিৰ্মাণৰ লক্ষ্য নিৰ্ধাৰিত হোৱাৰ পাছত অনুমোদন পত্ৰ প্ৰদানত 1 মাহতকৈ অধিক বিলম্ব কৰিব নোৱাৰিব আৰু যদি বিলম্ব কৰা হয় তেতিয়াহ'লে অসম চৰকাৰে ভৰিব লাগিব জৰিমনা। জৰিমনা কিমান হ'ব সেইটো ডাঙৰ কথা নহয়, কিন্তু কেন্দ্ৰীয় চৰকাৰে এখন আঁচনি ৰূপায়ণ কৰিব নোৱাৰাৰ বাবে ৰাজ্য চৰকাৰক জৰিমনা বিহিবলৈ ওলোৱা কাৰ্যহে অত্যন্ত গুৰুত্বপূৰ্ণ কথা হিচাপে বিবেচিত হৈছে। এনে পৰিস্থিতিত কেন্দ্ৰীয় চৰকাৰৰ জৰিমনা বিহিবলৈ লোৱা পদক্ষেপক ৰাজ্য চৰকাৰখনে কিদৰে গ্ৰহণ কৰিব সেয়া যথেষ্ট লক্ষণীয় হ'ব। আৰু এইখিনিতে এটা সমস্যা আহি গৈছে যে যোৱা 7 বছৰত যিখিনি গড় অসম চৰকাৰে নিৰ্মাণ কৰিছে আৰু ডেৰ মাহত এই 71.5% গড় যদি চৰকাৰে অসম চৰকাৰে ৰূপায়ণ কৰিব নোৱাৰে তেতিয়াহ'লে এই ঘৰসমূহ হিতাধিকাৰীৰ পৰা কৰ্তন হ'ব নেকি? এই ঘৰসমূহৰ যিখিনি আবণ্টিত ধন সেই ধনখিনি কেন্দ্ৰীয় চৰকাৰৰ ওচৰলৈ উভতি যাব নেকি? তো বন্ধুসকল, সেয়া আমি পৰৱৰ্তী সময়ত চাব লাগিব অসম চৰকাৰে কেনেকুৱাভাৱে কেনেকুৱা পদক্ষেপ গ্ৰহণ কৰে, কেন্দ্ৰীয় চৰকাৰৰ এই জৰিমনা বিহিবলৈ লোৱা পদক্ষেপটো কেন্দ্ৰীয় চৰকাৰে কেনেকুৱাভাৱে অসম চৰকাৰে কেনেকুৱাভাৱে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। লগতে ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত প্ৰদান কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।